অসমৰ লগতে মৰিগাঁও চহৰতো এতিয়া বান পৰিস্থিতিৰ পৰা কিছু পৰিমাণ হ্ৰাস পোৱাৰ ফলত বানাক্ৰান্ত ৰাইজে নিজ নিজ বাসগৃহলৈ উভতিছে। কিন্তু তেনে সময়তে দেখা দিছে এক নতুন সমস্যাই। বানপানী শুকোৱাৰ ফলত এতিয়া ৰাইজৰ মাজত দেখা পোৱা গৈছে স্বাস্থ্যজনিত বিভিন্ন ৰোগৰ সমস্যা। আৰু তেনে সময়তে মৰিগাঁৱৰ এটা স্বেচ্ছাসেৱী সংগঠন ৰোডে ৰাইজৰ স্বাস্থ্যজনিত সমস্যা দূৰ কৰিবলৈ প্ৰয়াস কৰা পৰিলক্ষিত হৈছে। বুধবাৰে স্বেচ্ছাসেৱী সংগঠন ৰোডৰ উদ্যোগত মৰিগাঁও শলমাৰী অঞ্চলৰ ৰাইজৰ মাজত বিনামূলীয়া স্বাস্থ্য পৰীক্ষাৰ লগতে বীজাণুনাশক যেনে ফেনাইল, ব্লিচিং পাউডাৰ আদি বিতৰণ কৰা দেখা যায়। ৰোড এটা নাম স্বেচ্ছাসেৱী সংগঠন আৰু আমি সমাজৰ বিভিন্ন বিপদৰ সময়ত হওক বিভিন্ন বিকাশৰ কাৰণে আমি কাম কৰি আহিছোঁ জন্মলগ্নৰ পৰা। এতিয়া যিহেতু বানপীড়িত অঞ্চলবিলাকত বান এতিয়া শুকাইছে, কিন্তু তাত যিবিলাক ব্যৱস্থা ল'ব লাগে অসুখ বিসুখ নহ'বৰ কাৰণে, ৰোগৰ পৰা মুক্তি পাবৰ কাৰণে, তাৰ কাৰণে আমি অলপ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। এতিয়া আমি মৰিগাঁৱৰ মানে যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ পৰা সহায় লৈ পেলাই আমি ৰোডৰ ফালৰ পৰা তেওঁলোকক বীজাণুমুক্ত এটা দ্ৰব বিতৰণ কৰিছোঁ আৰু স্বাস্থ্য পৰীক্ষা কৰিছোঁ আৰু ঔষধ পাতি আদি যোগান ধৰা হৈছে। ইয়াৰ পিছত আমি আয়ুষ মন্ত্ৰালয়ৰ পৰা, চেণ্ট্ৰেল কেন্দ্ৰীয় চৰকাৰৰ পৰা আমি আৰু 7 জেগাত আমি আয়ুষ মন্ত্ৰালয়ৰ তৰফৰ পৰা ৰোডৰ সহযোগত আমি এনেকুৱা ধৰণৰ মানে স্বাস্থ্য শিবিৰ পাতিম বুলি ভাবিছোঁ। ৰোড নামৰ এটা আমাৰ স্বেচ্ছাসেৱী সংগঠন আছিল আৰু সংগঠনৰ আমাৰ মূল উদ্দেশ্য আছিল আমি বিপদৰ সময়ত ৰাইজৰ ওচৰত গৈ পেলাই ৰাইজক সেৱা শুশ্ৰূষা কৰোঁ। আজি তাৰ এটা লক্ষ্য লৈ পেলাই আমি শলমাৰী গাঁৱত আমাৰ মেডিচিনৰ পৰা আদি কৰি ডক্টৰৰ পৰা আদি কৰি যিখিনি দুখী বানপীড়িত ৰাইজক দিবলগীয়া যিখিনি আমাৰ প্ৰতিষেধক হিচাপে যিখিনি দিব লাগে সেইখিনি আজি আমি কিছু ডিষ্ট্ৰিবিউট কৰিলোঁ, ৰাইজে ভাল পাইছে। গতিকে আমাৰ সংগঠনৰ মূল উদ্দেশ্যটোৱে সেইটো, বিপদৰ সময়ত আমি সদায় ৰাইজৰ ওচৰত আছোঁ আৰু যিমান পাৰোঁ আগলৈকো আমি তেনেকৈ আগবঢ়াই লৈ যাওঁ। আজি শলমাৰী আজি ডেটল, ফেনাইল, ব্লিচিং, তাৰপিছত আকৌ মেডিচিন আহিছে, ডক্টৰ আহিছে, তেখেতসকলে পানী বটলো দিয়া গৈছে, কিছু কিছু খোৱা পানীৰ ব্যৱস্থা কৰিছোঁ, লগতে ডক্টৰ আহিছে, নাৰ্ছ আহিছে, তেখেতসকলে ৰোগীবিলাকক অলপ চেক আপ কৰিছে, চিকিৎসা কৰি মেডিচিন দিছে, এইখিনি আৰু আমাৰ ফালৰ পৰা, এন জি অ' ফালৰ পৰা, ৰোড আমাৰ যিটো এন জি অ' ৰোডৰ ফালৰ পৰা দিয়া গৈছে। আছে আমাৰ আছে আৰু 7টা প্ৰগ্ৰাম আছে, আমি আৰু 7টা প্ৰগ্ৰামত যিমানখিনি পাৰোঁ ইয়াতকৈ বেছি চাবোনৰ পৰা চাৰ্ফৰ পৰা আদি কৰি সেইখিনি আমি চেষ্টা কৰি আছোঁ, সেইখিনি আমি পৰৱৰ্তী পৰ্যায়ত আমি এইখিনি চিন্তা কৰিম। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।